এইটো আমাৰ ছয়মেগাত ওএনসি ৰিগ হয় আৰু বহুত মানুহৰ মানে যেতিয়া পানীটো বৰষুণৰ ফলত হওক কিবা হওক তেওঁলোকৰ পানী মানে পুৰা উঠি গৈছে, উঠি গৈ বাগানৰ গোটেই বাগানৰ ছাইডত পানীবোৰ সোমাই গৈছে। প্লাছ নামদাং নদী আছে, নামদাং নদী পানীখিনি সোমাই গৈছে। প্লাছ আমাৰ খেতি কৰা যিখিনি পথাৰ আছে সেই পানীটো ওপৰেদি আহি পিনি পথাৰত সোমাই গৈছে। পটক এতিয়াতো খেতি বতৰ, তো সেই কেমিকেলখিনি য'ত পৰি পিনি মানে আমাৰ খেতিৰ বহুত এইবোৰ গছৰ পুলিবোৰ মৰি গৈছে, বাগানৰ হেৰি যিবোৰ আপোনাৰ চাহ গছৰ এইবোৰ মৰি গৈছে গোটেইখিনি। তো ভাবিছোঁ কি অতি সোনকালে মানে ওএনসি আৰু কৃতপক্ষই সোনকালে ব্যৱস্থাটো কৰক, আৰু নহ'লে আমাৰ খেতিখিনি প্ৰব্লেম হ'ব। কাৰণ আমি মানুহখিনি খেতিয়ে কৰে, ইয়াত গাঁওঘৰ মানুহ খেতি কৰি চলি আছে। প্লাছ নামদাঙৰ পানী বহুতে খায় মানে, তো এই পানীখিনি নামদাঙলৈকে গুচি গৈছে। তো নামদাঙৰ বহুত মানুহে খায় আৰু দেখিছোঁ মাছো দুই এজনী ওপৰত আহোঁতে এনেকৈ মৰিছে অলৰেডি। তো সেনেকৈ প্ৰব্লেম হৈ যাব, সেইকাৰণে আমি ভাবিছোঁ কি অতি সোনকালে যাতে ওএনসি কৃতপক্ষই আমাৰ এই সমাধানখিনি কৰে সোনকালে। এইটো তেওঁলোকে এতিয়া গম তেওঁলোকেহে গম পাব, কাৰণ পানী গোটেই ফুলি গৈছেতো, গোটেই আপোনাৰ ৰিগটোৰ পৰা ওপৰত গোটেই পানীটো গুচি গৈছে। তো আমাৰ খেতি সৰু সৰু যেতিয়া প্ৰথম ৰোৱাখিনি হ'ব তাত দুটি গোটেই লগালে মৰি থাকিব মানে, ডাঙৰ হ'বলৈ নাপায়। প্লাছ বাগানখিনি কিমান কষ্ট কৰি মানুহখিনি কৰিছে, ধৰক হাঁচি বাগান, ধৰক লগতে হাঁচি গছো আছে আৰু ধুনীয়াকৈ সবেই খেতি কৰি আছে। ইয়াত বাগান বহুত দিনৰ কষ্ট কৰিব লাগে, তো এদিন দুদিনতে মৰি থাকিব লাগিলে মানুহখিনি ক্ষতি হ'ব। আছে আমাৰ গোটেই খেতিয়কসকল আছে ওচৰত, যিহেতু এইটো ONGC-ৰ অসম এছেটৰ আপোনাৰ 1401 নম্বৰ ৰিগ, এই ৰিগে ইয়াত এই আমাৰ চৰাইমাৰি গাঁৱতে এইটো মানে খনন কাৰ্য কৰি আছে। এই খনন কাৰ্য কৰি থাকোঁতে তেওঁলোকে যিটো খনন কাৰ্য কৰিবলৈ যিটো কেমিকেল ব্যৱহাৰ কৰিছে, সেই কেমিকেলটো তেওঁলোকৰ যিটো যিবিলাক ৰিজাৰ্ভাৰ পুখুৰী আছে পুখুৰীৰ পৰা ওলাই গৈ খাদৰ আশে পাশে বিভিন্ন বহুকেইজন মানুহৰ চাহ বাগান আছে, খেতি মাটি আছে। সেই কেমিকেলৰ এইটো পানীটো গৈ আমাৰ চাহ বাগান আৰু এই খেতিপথাৰত মানে পৰিছে। ইয়াৰ ফলত আমাৰ চাহ বাগানৰ পৰা আদি কৰি গোটেই খেতিপথাৰখিনি নষ্ট হোৱাৰ এটা মানে সম্পূৰ্ণ এটা সম্ভাৱনা আছে। গতিকে আমি ONGC কৰ্তৃপক্ষক ইয়াৰ আগতে আপোনাৰ আবেদন কৰিছিলোঁ যে এইটো প্ৰতিৰোধ কৰি দিব লাগে, কিন্তু তেওঁলোকে এই বিষয়ে কোনো বা পদক্ষেপ নল'লে। পদক্ষেপ নোলোৱাৰ কাৰণে আজি তেওঁলোকক আমি পুনৰ মানে কোৱাত তেওঁলোকে আমাক আশ্বস্ত কৰিব পৰা নাই যে এই বস্তুটো নিৰাময় কৰি দিব পৰা সেই বিষয়ে একো আশ্বস্ত কৰিব পৰা নাই। আৰু ভৱিষ্যতে আমাৰ যি চাহ বাগানৰ চাহ খেতি নষ্ট হ'ব বা পথাৰত এতিয়া ধান ৰোৱা বতৰ ধান নষ্ট হ'ব, এইখিনি দায়িত্ব সম্পূৰ্ণ ONGC কৰ্তৃপক্ষই বহন কৰিব লাগিব বুলি আমি খেতিয়কসকলে দাবী কৰিছোঁ। এইটো আমাৰ ছয়মেগাত ONGC ৰিগ হয় আৰু বহুত মানুহৰ মানে যেতিয়া পানীটো বৰষুণৰ ফলত হওক কিবা হওক তেওঁলোকৰ পানী মানে পুৰা উঠি গৈছে, উঠি গৈ বাগানৰ গোটেই বাগানৰ ছাইডত পানীবোৰ সোমাই গৈছে। প্লাছ নামদাং নদী আছে, নামদাং নদী পানীখিনি সোমাই গৈছে। প্লাছ আমাৰ খেতি কৰা যিখিনি পথাৰ আছে সেই পানীটো ওপৰেদি আহি পিনি পথাৰত সোমাই গৈছে। পটক এতিয়াতো খেতি বতৰ, তো সেই কেমিকেলখিনি য'ত পৰি পিনি মানে আমাৰ খেতিৰ বহুত এইবোৰ গছৰ পুলিবোৰ মৰি গৈছে, বাগানৰ হেৰি যিবোৰ আপোনাৰ চাহ গছৰ এইবোৰ মৰি গৈছে গোটেইখিনি। তো ভাবিছোঁ কি অতি সোনকালে মানে ONGC আৰু কৃতপক্ষই সোনকালে ব্যৱস্থাটো কৰক, আৰু নহ'লে আমাৰ খেতিখিনি প্ৰব্লেম হ'ব। কাৰণ আমি মানুহখিনি খেতিয়ে কৰে, ইয়াত গাঁওঘৰ মানুহ খেতি কৰি চলি আছে। প্লাছ নামদাঙৰ পানী বহুতে খায় মানে, তো এই পানীখিনি নামদাঙলৈকে গুচি গৈছে। তো নামদাঙৰ বহুত মানুহে খায় আৰু দেখিছোঁ মাছো দুই এজনী ওপৰত আহোঁতে এনেকৈ মৰিছে অলৰেডি। তো সেনেকৈ প্ৰব্লেম হৈ যাব, সেইকাৰণে আমি ভাবিছোঁ কি অতি সোনকালে যাতে ONGC কৃতপক্ষই আমাৰ এই সমাধানখিনি কৰে সোনকালে। এইটো তেওঁলোকে এতিয়া গম তেওঁলোকেহে গম পাব, কাৰণ পানী গোটেই ফুলি গৈছেতো, গোটেই আপোনাৰ ৰিগটোৰ পৰা ওপৰত গোটেই পানীটো গুচি গৈছে। তো আমাৰ খেতি সৰু সৰু যেতিয়া প্ৰথম ৰোৱাখিনি হ'ব তাত দুটি গোটেই লগালে মৰি থাকিব মানে, ডাঙৰ হ'বলৈ নাপায়। প্লাছ বাগানখিনি কিমান কষ্ট কৰি মানুহখিনি কৰিছে, ধৰক হাঁচি বাগান, ধৰক লগতে হাঁচি গছো আছে আৰু ধুনীয়াকৈ সবেই খেতি কৰি আছে। ইয়াত বাগান বহুত দিনৰ কষ্ট কৰিব লাগে, তো এদিন দুদিনতে মৰি থাকিব লাগিলে মানুহখিনি ক্ষতি হ'ব। আছে আমাৰ গোটেই খেতিয়কসকল আছে ওচৰত।